নামৰূপ সাৰ কাৰখানাত উৎসৱ মুখৰ পৰিৱেশ। কিয়নো নামৰূপ সাৰ কাৰখানাৰ উৎপাদনক্ষম হৈ থকা দ্বিতীয় তথা তৃতীয় গোটৰ মেৰামতিৰ বাবে কেন্দ্ৰীয় সাৰ মন্ত্ৰণালয়ে পূৰ্বে ঘোষিত 100 কোটি টকা মুকলি কৰি দিছে। উল্লেখযোগ্য যে চলিত বৰ্ষৰ ফেব্ৰুৱাৰী মাহত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত অৰ্থনৈতিক পৰিক্ৰমা বিষয়ক কেবিনেটে নামৰূপ সাৰ কাৰখানাৰ গোটসমূহৰ উৎপাদন বৰ্তাই ৰখাৰ বাবে 100 কোটি টকাৰ সাহায্যৰ বাবে সাৰ বিভাগৰ প্ৰস্তাৱত অনুমোদন জনাইছিল। নামৰূপ সাৰ কাৰখানাৰ 100 কোটি টকাৰ সাহায্য প্ৰদানে বছৰি 3.90 লাখ মেট্ৰিক টন ইউৰিয়া উৎপাদনৰ ক্ষমতা পুনৰুদ্ধাৰ কৰিব। ইয়াৰ লগে লগে সমগ্ৰ উত্তৰ পূবৰ অঞ্চল বিশেষত চাহ উদ্যোগ আৰু কৃষিখণ্ডলৈ সময়মতে ইউৰিয়াৰ উপলব্ধতা নিশ্চিত হ'ব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উক্ত ধনৰাশি মোকলাই দিয়াৰ বাবে কেন্দ্ৰীয় সাৰ আৰু ৰসায়ন মন্ত্ৰী মনসুখ মাণ্ডৱিয়াৰ লগতে কেন্দ্ৰীয় চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছে। কেন্দ্ৰৰ এই পদক্ষেপক শলাগ লৈ প্ৰস্তাৱিত নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোট নিৰ্মাণৰ বাবে চৰকাৰে বিহিত ব্যৱস্থা ল'বলৈ স্থানীয় সচেতন মহলে চৰকাৰক অনুৰোধ জনাইছে। কেন্দ্ৰীয় চৰকাৰে মুকলি কৰি দিছে, কি ক'ব আপোনালোকে? সৰ্বপ্ৰথমতে আমি অসম চৰকাৰ, ভাৰত চৰকাৰক ধন্যবাদ জনাইছোঁ আৰু নামৰূপবাসী ৰাইজক শুভেচ্ছা জনাইছোঁ। আৰু বিশেষকৈ আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনাইছোঁ, আমাৰ সাংসদ ৰামেশ্বৰ তেলী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ, বিশেষকৈ আমাৰ নাহুতীয়া সমষ্টি 120 নং বিধানসভা সমষ্টিৰ বিধায়ক তৰংগগৈ ডাঙৰীয়াক বিশেষকৈ ধন্যবাদ জনাইছোঁ। তেখেতৰ নেতৃত্বত আমি সমূহ নামৰূপবাসী ৰাইজে এই 100 কোটি যি পেকেজটো তেখেতে দিনে ৰাতিয়ে একাষাৰ কৰি যি কষ্ট কৰি আজি আমাক এই ফল উপহাৰ হিচাপে আমি পাইছোঁ। আৰু এই চৰকাৰখনৰ যোগেদি আমি অনাগত দিনত নাওপৰ যি ফটো যাতে আমি পাবলৈ সক্ষম হওঁ তাকেই কামনা কৰিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, ৰিচ টাইম।